ৰেচিপিটো বনাবলৈ মই প্ৰথমতে ইয়াতে চুজি লৈছোঁ এক বাটি চুজিখিনি মই মিক্সিত গুড়ি কৰি লৈছোঁ এয়া মই এইটো বাটিৰে এক বাটি চুজি লৈছোঁ এতিয়া মই গুড়ি কৰি লোৱা চেনি ল'ম এক বাটি এইখিনি মই গুড়ি কৰি লোৱা চেনি লৈছোঁ আৰু ইয়াতে মই ময়দা 2 কাপ দিম 2 বাটি দিম এই এক বাটি এয়া মই 2 বাটি ময়দা দিছোঁ এতিয়া মই ইয়াতে অকণমান নিমখ দিম এতিয়া মই এচিকুটমান নিমখ দিছোঁ ইয়াতে তাৰপিছত এনেকৈ সানি ল'ম ইয়াতে মই কোনো ধৰণৰ বেকিং সোডা বা বেকিং পাউডাৰ ব্যৱহাৰ কৰা নাই এই একেটা বাটিৰে মই ইয়াতে পানী দিম পানী দি মই অলপ অলপকৈ সানি ল'ম ইয়াতে আৰু পানীৰ দৰকাৰ নাই এইখিনিৰে মই সানি ল'ম ধুনীয়াকৈ এইখিনি মই এতিয়া 15 বা 20 মিনিটৰ কাৰণে এনেকুৱাকৈ ঢাকি থম তাৰে পিছত আপোনালোকক কেনেকৈ ভাজো মই দেখুৱাম আপোনালোকে চাই থাকক 20 minutes later এয়া মোৰ 20 মিনিট সময় হৈ গ'ল মই 20 মিনিট সময় এনেকুৱাকৈ ৰাখিছিলোঁ বেটাৰটো বেছি পনীয়াও হোৱা নাই আৰু বেছি গোটাও কৰিব নালাগে এনেকুৱাকৈ ৰাখিলে হ'ল গেছত মই এয়া কেৰাহী এটা বহাই দিছোঁ ইয়াতে মই এতিয়া ৰিফাইন দিম ৰিফাইন দি এইখিনি পিঠাকেইটা ভাজিম অলপ বেলেগ পদ্ধতিৰে পিঠাকেইটা ভাজিম আপোনালোকে চাই থাকিব এই তেল গৰম হৈ গৈছে এতিয়া মই ইয়াত এয়া মোৰ পিঠা ৰেচিপি ভিডিঅ'টো সম্পূৰ্ণ হৈ গ'ল খাবলৈও খুব সোৱাদ লগা হয় আপোনালোকেও এবাৰ ট্ৰাই কৰি চাব আৰু কেনেকুৱা হয় মোক জনাবলৈ নাপাহৰিব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ